So আজিৰ এই ভিডিওটোত আমি মোবিলিটি টপিকটোৰ ওপৰত দুটা ইম্পৰ্টেন্ট কনসেপচুৱেল কোৱেশ্চন সলভ কৰিম আৰু এই দুটা কোৱেশ্চন প্ৰথম কোৱেশ্চনটো আহিছিল 2019 ত এপ্ৰিল মাহত ওকে আৰু এইকেইটা কোৱেশ্চন এই টপিকটোৰ মানে এই ফৰ্মুলা কেইটাৰ ওপৰত হ'ব আৰু এই ফৰ্মুলা কেইটা কৰ পৰা কেনেকৈ আহিলে আমি অলৰেডি চাইছো তোমালোকে চাবা প্লেলিষ্টত সিৰিয়ালি আছে ওকে একদম ডিটেইলছত আমি বস্তুবোৰ চাইছো সো প্ৰথম কোৱেশ্চনটো কি কৈছে এ কাৰেন্ট অফ 5 এম্পিয়াৰ passes through a copper conductor ওকে এডাল কন্ডাক্টৰ আছে কপাৰ কন্ডাক্টৰ সো আমাক কৈছে ইয়াৰ মাজেৰে কাৰেন্ট যায় আছে কিমান কাৰেন্ট যায় আছে হে আইৰ ভ্যালুটো কাৰেন্টৰ ভ্যালুটো আমাক দিয়া আছে 5 এম্পিয়াৰ বুলি কৈছে তাৰ পিছত কি কৈছে যে ৰেজিস্টিভিটি যোনটো হ'ব ৰোৰ ভ্যালুটো হেতু আমাক দিয়া আছে 1.7 * 10 to the power -8 ohm meter এনেকে দিয়া আছে ৰেজিস্টিভিটি অফ ৰেডিয়াস অফ ক্ৰস সেকশন 5 মিলিমিটাৰ ওকে সো এই যেটো ক্ৰস সেকশন এটো এ বুলি কও তো ইয়াৰ ৰেডিয়াসটো দিয়া আছে আমাক 5 মিলিমিটাৰ ওকে তো মিলিমিটাৰটো আমি মিটাৰত নিম 5 * 10 to the power -3 মিটাৰ হ'ব আৰু এৰিয়াটো কিমান হ'ব আমি ৰেডিয়াস হে পালো তো এৰিয়া মানে কি হয় পাই r স্কয়াৰ ওকে তো পাই মানে 22/7 লিখিব পাৰা ওকে 22/7 লিখিব পাৰা into r মানে কিমান হ'ব 5 * 10 to the power -3 আৰু এটা স্কয়াৰ হ'ব ঠিক আছে তাৰ পিছত 22/7 হ'ব into 5 5 * 25 হ'ব into 10 to the power -6 হ'ব এটি এনেকে ৰাখি থৈ দিম ওকে সো আমি কি পালো 5 মিলিমিটাৰ ৰেডিয়াস দিয়া আছিল হেতৰ পৰা আমি এৰিয়াটো লিখিলো ইমানখিনি ফাইন্ড দা মোবিলিটি অফ দা চাৰ্জেস ইফ দা ড্ৰিফট ভেলোচিটি ইলেক্ট্ৰনৰ কিমান দিয়া আছে দ্যাট ইজ 1.1 * 10 to the power -3 ইমানখিনি দিয়া আছে ড্ৰিফট ভেলোচিটি আমাক কৈছে মোবিলিটিৰ ভ্যালু কিমান হ'ব মিউৰ ভ্যালু কিমান হ'ব হেতু উলিয়াব দিছে সো কেনেকৈ উলিয়াব মোবিলিটি ভ্যালুটো আসলতে মোবিলিটিৰ কাৰণে যেটো ফৰ্মুলা হেতু v/e ওকে ড্ৰিফট ভেলোচিটি ডিভাইড বাই ইলেক্ট্ৰিক ফিল্ড এটো মোবিলিটিৰ ফৰ্মুলা তো মোবিলিটি ইজ ইকুৱেল টু ড্ৰিফট ভেলোচিটি ডিভাইডেড বাই ইলেক্ট্ৰিক ফিল্ড এটা ড্ৰিফট ভেলোচিটিৰ ভ্যালু আমাক দিয়া আছে বাট ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালু দিয়া নাই তো ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালুটো আমি ৰিপ্লেস কৰিব লাগিব কেনেকৈ ৰিপ্লেস কৰিম কেনেকৈ খেলিম ফৰ্মুলাবোৰ লগত সেই বস্তুটো চোৱা আসলতে কি হয় ইলেক্ট্ৰিক ফিল্ড এনেকৈ এই যেটো ফৰ্মুলা v = ir ফৰ্মুলা তো v = ir ফৰ্মুলা এনেকৈ লিখি ললা তো এই কেছটোত আমি জানো যে ইলেক্ট্ৰিক ফিল্ড আৰু পটেনশিয়ালৰ মাজত এটা ৰিলেশন আছে ওকে ৰিলেশনটো কি হয় যে v = ইলেক্ট্ৰিক ফিল্ড ইনটু লেংথ তো ইয়াৰ পৰা আমি ভিৰ জায়গাত ইএল লিখিব পাৰো তো এই যেটো ভি আছে ভিৰ জায়গাত আমি ইএল এনেকে লিখি ৰাখিলো তাৰ পিছত ইয়াতে কি হল i * r হল ওকে তো এটা r মানে কি হয় r মানে আমি জানো r = ρl / a তো এনেকে কিয় কৰিলো কাৰণ আমাক ৰোৰ ভ্যালুটো দিয়া আছে তো হেকাৰণে আমি r টো ৰিপ্লেস কৰিব লাগিব তো r ৰ জায়গাত আমি কি লিখিম এটো el থাকিল is equal to i * r ৰ জায়গাত ρl / a বুলি লিখিব পাৰিম ওকে সো r = ρl / a এনেকে ৰিপ্লেস কৰি দিলো এটা ll ক্যান্সেল আউট হ'ব তো ইট মিন্স আমি e = কি লিখিব পাৰিম i * ρ / a বুলি লিখিব পাৰিম ওকে সো এটা i ৰ ভ্যালু দিয়া আছে আমাক ৰ ভ্যালু দিয়া আছে a ৰ ভ্যালু দিয়া আছে সো ইট মিন্স e ৰ জায়গাত আমি এখিনি বস্তু লিখি দিব পাৰিম সো vd / i তাৰ পিছত ৰ তাৰ পিছত a লিখি দিলো তো এটা a টো ওপৰত যাব তো vda / i * ৰ এনেকে লিখিব লাগিব ওকে তো এটা সো vd ৰ ভ্যালুটো কিমান দিয়া আছে দ্যাট ইজ 1.1 * 10 to the power -3 ইনটু এৰিয়া কিমান পালো 22/7 * 25 * 10 to the power -6 পালো ডিভাইডেড বাই কারেন্টটো কিমান দিয়া আছে দ্যাট ইজ 5 এম্পিয়াৰ কারেন্ট ৰ মানে ৰেজিস্টিভিটি 1.7 * 10 to the power -8 দিয়া আছে এনেকে ওকে সো এটা এখানে ক্যালকুলেট কৰিব লাগিল পাৰিবা তোমালোকে হয়নে সো কি লিখিবা 1.1 * 22 এই 7 টো তলত লৈ আহা ওকে ইনটু 5 থাকিব ইনটু 1.7 থাকিব 25 টো ওপৰত থাকিব ঠিক আছে তাৰ পিছত ইনটু এটা কাম কৰো এটো 10 to the power -3 আৰু এটো -6 10 to the power -9 হ'ব -9 আৰু এটো ওপৰত গলে 8 টো কি হ'ব 10 to the power +8 হৈ যাব ওকে তো এনেকে সিনসিয়াৰলি লিখিবা -3 আৰু -6 কিমান হল -9 হল আৰু 8 টো ওপৰত গল সো এখিনি এটা ডিভাইড কৰিব লাগিল 1.1 * 22 * 25 / 7 into 5 into 1.7 ওকে তো এটা ডিভাইড কৰিব পাৰিবা তোমালোকে এবোৰ কৰিবা ওকে মই সাইড পেন লিখি দিও আনসাৰটো 10.15 into 10 to the power -1 আহিব ওকে 10.15 into 10 to the power -1 ইমানখিনি আহিব আৰু এইটোক আমি যদি ডেসিমেলটো এডজাস্ট কৰো 1 পইণ্ট ডেসিমেলটো আগত আহি যাব ন 015 হ'ব ইমানখিনি আহিব আৰু এইটোকে এপ্ৰক্সিমেট ভ্যালু হদিছে ন তো এপ্ৰক্সিমেটলি এইটোকে আমি কিমান বুলি কম 1 বুলি কম আৰু ইয়াৰ ইউনিটটো কি হ'ব ইউনিটটো হ'ব মিটাৰ স্কয়াৰ ভল্ট ইনভাৰ্স সেকেন্ড ইনভাৰ্স এনেকে হ'ব ইউনিটটো ঠিক আছে সো এটো কি পালো মোবিলিটি তো মোবিলিটি মিউৰ ভ্যালুটো বিচাৰিছিলে সেইখিনি কিমান পালো এপ্ৰক্সিমেটলি 1 মিটাৰ স্কয়াৰ ভল্ট ইনভাৰ্স সেকেন্ড ইনভাৰ্স এনেকে পালো ওকে সো এলাকে চাইলোৱা কিবা ডাউট আছে নেকি আমি জাস্ট ফৰ্মুলাখিনি ম্যানিপুলেট কৰিলি ইফাল কৰিলো ফৰ্মুলাখিনি হেতৰ প্ৰায় হৈ গল আনসাৰটো ওকে সো এটা নেক্সট যেটো কোৱেশ্চন এখিনি নোট কৰি ৰাখা কিবা ডাউট আছে তো খুদিবা বাট নেক্সট কোৱেশ্চনটো নিজে ট্ৰাই কৰা ওকে এখিনি মছি দিলো
আৰু মোক জনাবাচোন কমেন্টত পাৰিছান নাই সো কি কৈছে নেক্সট কোৱেশ্চনটো ইজি হয় পাৰিবতো লাগে হয়নে সো এই কোৱেশ্চনটোত কৈছে আৰু এই কোৱেশ্চনটো আহিছিলে 2019 ত ন mobility of electrons in a semiconductor is defined as the ratio of their drift velocity to the applied electric field okay hetu amak definition dise if for an n type semiconductor the density of electron is to electronor density to n buli kolo hetu dia ase 10 to the power 19 meter inverse cube tar bisot ki kole je and their mobility is to mobility er mu value to 1.6 meter square volt inverse second inverse enake dia ase 1.6 yes tar bisot kole then the resistivity of semiconductor resistivity মানে rho value to amak uliabo dise okay since it is an n type semiconductor contribution of holes is ignored okay to hole to ignore koribo dise karon n type semiconductor to basically okol electron ase asolte kahani to ki hoiswa actually amak yata rho value hodise na resistivity semiconductor যেতে পঢ়িম তেতে ভালকে সাম ডিটেইলস এতে অলপমান চাইলো তথাপি কনসেপ্টটো semiconductor দুটা বস্তু থাকিব এটা ইলেক্ট্ৰন এটা হোল থাকিব ওকে দুটা এটা ইলেক্ট্ৰন এটা হোল semiconductor দুটা টাইপৰ থাকে এটা n টাইপ থাকিব n টাইপ semiconductor এটা থাকিব p টাইপ semiconductor ওকে দুটা টাইপৰ semiconductor থাকে n টাইপত ইলেক্ট্ৰন বেছিকে থাকিব কিন্তু হোলটো কমকে থাকিব p টাইপত হোলটো ইলেক্ট্ৰনটো কম থাকিব হোলটো বেছিকে থাকিব ঠিক আছে তো আমাক কৈছে n টাইপ semiconductor তো obviously it means ইলেক্ট্ৰন বেছি আছে আৰু হোল কম আছে হোলটো যেহেতু কম আছে হোল মানে পজিটিভ চাৰ্জ এটো যেহেতু কম আছে হেকাৰণে এটোক নেগলেক্ট কৰিব দিছে তো ইট মিন্স n টাইপ semiconductor ডালত এতে কি আছে অকল ইলেক্ট্ৰন আছে এনেকে ভাবিব পাৰা ওকে তাৰ মানে এনেকে ভাবা সিম্পল এডাল কণ্ডাক্টৰ আছে তাতে ইলেক্ট্ৰন আছে তো ইলেক্ট্ৰনবোৰৰ যেটো ৰেজিস্টিভিটি হ'ব হেতুৰ ভ্যালুটো উলিয়াব দিছে ওকে সিম্পল এনেকে ৰাখা এডাল কণ্ডাক্টৰ তাতে কি আছে ইলেক্ট্ৰন আছে হোলটো ইগনোৰ কৰিব দিছে তো হোল নাই বুলি ভাবা তো ইয়াতে আমাক ৰেজিস্টিভিটিৰ ভ্যালুটো কিমান হ'ব হেতু উলিয়াব দিছে তো তাৰ কাৰণে জাস্ট ফৰ্মুলাবোৰ ইফাল কৰিব লাগিব কেনে কৰিবা চাই লও actually যেটো ফৰ্মুলা I is equal to এটো হল ৰিলেশন বিটুইন drift velocity and current এই ফৰ্মুলাটো পাই আমি কামখিনি কৰিব পাৰো I is equal to NEAFD এটো হল সিম্পল ফৰ্মুলা এতিয়া ইয়াৰ পৰা আমি লিখিব পাৰো নে drift velocity is equal to mu into E তো ইয়াৰ পৰা আমি লিখিব পাৰো drift velocity okay drift velocity vd is equal to mu into E লিখিব পাৰো সো এই drift velocity ৰ জায়গাত আমি NEAFD এটোৰ জায়গাত আমি mu into E এনেকে লিখি দিও ওকে এটা I মানে কি হয় আমি জানো v is equal to IR হয় নহয় তো ইয়াৰ পৰা I is equal to কি লিখিব পাৰা I is equal to v by R লিখিব পাৰা তো এটা I ৰ জায়গাত আমি কি লিখি দিম v by R লিখিম আৰু এটা বস্তু এই যেটো v এনেকে থাকিল R মানে কি হ'ব R মানে আমি rho L by A লিখিব পাৰো ফৰ্মুলাটো এটো ওহমছ ল R is equal to rho L by A rho মানে ৰেজিস্টিভিটি এটো ওপৰত যাব এতিয়া তো আমি VA divided by L into rho লিখিব পাৰো ওকে তো এটা সো আমি জানো v by L মানে কি হয় ইলেক্ট্ৰিক ফিল্ড তাৰ পিছত কি লিখিম A থাকিব তাৰ পিছত rho থাকিব ৰাইট তো এনেকে লিখিব পাৰা তো I মানে আমি কি পালো I মানে এখিনি পালো হয় নহয় তো v by L মানে ইলেক্ট্ৰিক ফিল্ড E আৰু v ৰ মাজত যেটো ৰিলেশন ওকে তো এটা I ৰ জায়গাত আমি কি লিখিব পাৰো I ৰ জায়গাত আমি EA divided by rho লিখিব পাৰো এতিয়া ইয়াতে সো A আছে A কাটি যাব E আৰু E কাটি যাব সো ইট মিন্স আমি কি কব পাৰো 1 by rho equal to NE তাৰ পিছত mu লিখিব পাৰো ওকে এটা mu ৰ ভ্যালু আছে n ৰ ভ্যালু আছে E মানে চাৰ্জ অফ ইলেক্ট্ৰন হেতু আমি জানো আমাক লাগে rho আৰামছে পাই গলো এটা হয়নে জাস্ট ফৰ্মুলাবোৰ খেলিব লাগিব এনেকে ইফালে তো এই যেটো rho আমি যদি এটা কাম কৰো rho টো ইপিনে লৈ যায় এটো ইপিনে লৈ আহম তো ইট মিন্স এনেকে ভাবা আপসাইড ডাউন কৰি দিলো তো 1 divided by কি লিখিব পাৰা NE mu লিখিব পাৰা তো rho ৰ ভ্যালু লাগে এটা আমি ভ্যালুজবোৰ বহাই দিও তো আমি লিখিব পাৰিম ক্যালকুলেশন তোমালোকে নিজে কৰিবা ঠিক আছে n মানে হ'ব 10 to the power 19 into E মানে চাৰ্জ অফ ইলেক্ট্ৰন 1.6 into 10 to the power -19 কুলম into mu মানে কি হ'ব হেতু দিয়া আছে 1.6 তো ইয়াতে 1.6 লিখি দিয়া ওকে এখানে দিয়া আছে এটা নেক্সট স্টেপটোত কি কৰিবা এখানে এটো কাটি যাব না -19 + 19 তো বেসিক্যালি আমি 1 by 1.6 into 1.6 এখানে ক্যালকুলেট কৰিবা পাৰো তোমালোকে ঠিক আছে সো কিমান আহিব আনসাৰটো 0.4 ওম মিটাৰ আহিব ওকে সো এখিনি কৰি চাবা 0.4 ওম মিটাৰ আহে নেকি ওকে তো এটো কি হয় ৰেজিস্টিভিটিৰ এসআই ইউনিট কি হয় ওম মিটাৰ ওকে এটো আৰু আনসাৰটো 0.4 ওম মিটাৰ ওকে ইজি কোৱেশ্চন সো তোমালোকে দুবাৰ প্ৰেক্টিস কৰিবা পাৰি যাবা ইজি হয় আৰু নেক্সট এই যেটো কোৱেশ্চন তোমালোকে নিজে হোমৱৰ্ক কৰিবা আৰু মোক জনাবা কমেন্টত কি আহে আনসাৰটো ওকে আমি নেক্সট ক্লাছত NEET এক্সামৰ কেইটামান কোৱেশ্চন সলভ কৰিম এই টপিকটোৰ ওপৰত তাৰ পিছত আমি এনেকে টেম্পাৰেচাৰ ডিপেন্ডেন্স তাৰ পিছত আৰু যিবোৰ আছে নহয়
ৰেজিষ্টেন্সৰ কম্বিনেশ্যন অফ ৰেজিষ্টেন্স সিৰিজ পেৰেলেল হ'লে কি হ'ব তাতে বহুত ধৰণৰ কোৱেশ্চন আছে সেইবোৰ আমি চাম এটা এটাকে তাৰপিছত আমি কিৰ্চফছ ল এইবোৰ চব চাই যাম হ'ব তো তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা ঠিক আছে আৰু মই ডেইলি এনেকৈ ভিডিঅ' দি আছোঁ তো তোমালোকে ডেইলি চাবা তেতিয়া বেছি কামত আহিব হয়নে তেনেকৈ ভাবাচোন আজি এটা কালি এটা এনেকৈ সদায় ভিডিঅ' চাই আছা তো এক বছৰৰ পিছত বৰ্ড এক্সামলৈকে কিমান নলেজ পাবা বা প্লাছ কিমানখিনি শিকিব পাৰিবা কণ্টেণ্ট কিমানখিনি পাবা হয়নে চ' সেইখিনিও দৰকাৰী বস্তু তোমালোকে চাই যাবা বস্তুবোৰ সদায় অলপ অলপকৈ চাই যাবা তেতিয়া বেছি ভাল হ'ব এক্সামৰ আগলৈকে থৈ নিদিবা আৰু যে এক্সামৰ আগদিনা চব চাই শেষ কৰিম চাব পাৰিবা বাট তেতিয়া ইমান বেছি হজম নহ'ব না চাই পিনে হজম কৰাটো ডাঙৰ কথা বস্তুবোৰ যিবোৰ চাইছা সেইবোৰ ডাইজেষ্ট কৰাটো ডাঙৰ কথা তো ডাইজেষ্ট কেতিয়া কৰিব পাৰিবা যেতিয়া ডেইলি অলপ অলপকৈ চাবা অ'কে চ' ভালকৈ এইবোৰ তোমালোকে চিনচিয়াৰলি লিখিবা আৰু কি কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা হ'ব লাইক এটা কৰিবা শ্বেয়াৰ কৰি দিবা ঠিক আছে ডাউট আছে যদি কিবা সুধিবা কমেণ্ট হ'ব থেংক ইউ